ফ্রেন্স আজি পাই গৈছো আমি টিপাম আহোমসকলৰ প্ৰথম ৰাজধানী এয়া হ'ল টিপাম দেহাল থান আজি যথেষ্ট ভিৰ আছে সো বেছি শ্বুটিং কৰা নাই এয়া মূল মন্দিৰটো আৰু কাষতে আছে এয়া আহোমসকলৰ পূজাস্থলী চাৰিওফালে বাগান আছে আৰু কাষৰে বৈ গৈছে বুঢ়ীদিং নৈ আমি মূল ৰাস্তাদি আহিছিলোঁ আৰু মূল ৰাস্তাদি যাম সেই বাগানৰ মাজেদি তললৈ যাবলৈ এটা ৰাস্তা আছে সেইফালেও মানুহ গৈ আছে আজি বহুত ভিৰ আছে এই মই ফটোখন মাৰিছিলোঁ বিশাল চক কিমান মানুহ যথেষ্ট ভিৰ এটা বস্তু ভাল লাগিছে এই পানী বটল থ'বলৈ ধুনীয়াকৈ এটা ডাষ্টবিন বনাই দিছে খুব সুন্দৰ